তুমি পাতে পাতে হেল্ল' লেডিজ এণ্ড জেণ্টলমেন, ৱেলকাম টু মাই চেনেল NG ব্লগছ। আশা কৰিছোঁ সকলোৱে ভাল ব্লগ তাৰে কামনা কৰি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। বৰ্তমান আমি এতিয়া লেখাপানী পালোহি। লেখাপানী পোৱাৰ পিছত আমি লেখাপানী ৱাটাৰফললৈ আগবাঢ়িছোঁ। এই ব্ৰেকডাল ইমানেই টিপালে ব্ৰেকে নধৰা দিলে। ৰাস্তা বঢ়িয়া কিন্তু দেই। কোনফালে? আচ্ছা, বহুত সৰু গলিফালে যায়। অ'কে, এইখনত এখন সৰুৱা টিপামে এখন নপৰিবি দেই, তামাম বোকাৰ। মজা আছে। কোনফালে? তলে আৰু তলে। जंगल पे मंगल। একো নাই বহুত খারাপ। जागे আজিহে লাগিছে অলপ ভাত। ভালকে এইফালে দেখিছে নে কিমান দ? এইফালে আকৌ সোমালে বজিব। আহা এইফালে দুশ্মন ফুলন দোষ। ভাই নামে দে। ওকে ভাই। হেল্ল' ফ্ৰেণ্ডছ, বৰ্তমান আমি পালোহি লেখাপানী ৱাটাৰফল। যাবলৈ ক'বলৈ গ'লে নিজৰে যাব লাগিব। তেতিয়া আমি পামগৈ বাইকখন। স্কুটি এটাতে যাব লাগিব আৰু বাইক থোৱা ষ্টেণ্ড লাষ্ট এইটোৱে। ব'ল এতিয়া আমি গৈ থাকোঁ। গাইজ ফাইনেলি আমি এতিয়া সুতে গৈ আছোঁ। এয়া চাব পাৰিছে সেইফালে তুমি পাতে হৈ পেলাই আমাৰ কুমু say hi। ব'লক আমাৰ লগতে গৈ থাকক, আহক। ব্ৰ দ আছে কোনফালে আহিছিলে? খতম মই ৰ এতিয়া আমি চাব পাৰে। ভাই ফাইনেলি আমি পাই গ'লো লেখাপানী ৱাটাৰফল। এইটো
बुलाती है मगर जाने का नहीं। You say you wanna try, but you never do. Sugar, there's a reason why we lose. You say you wanna cry, but you never do. Sugar, there's a reason why we lose. হেল্ল' গাইজ, যদি ভিডিঅ'টো ভাল পালা লাইক এটা কৰি দিবা। কিবা যদি সুধিব থাকে কমেণ্ট ছেকশ্যনটো আছে। ভিডিঅ'টো যদি বহুত ভাল লাগিলে লগৰবোৰে শ্বেয়াৰ কৰি দিবা। আৰু লেখাপানী ৱাটাৰফলটো দেখিছা যদি আহিবলৈ কিবা যদি সুধিব আহোঁতে তুমি পাৰ্মিশ্যন লৈ আহিবা, যাতে কোনো ধৰণৰ ডিষ্টাৰ্বেঞ্চ নহয় আৰু ভালকৈ আহিবা। ৰাস্তা মানে বহুত উখুৰা পোখৰা, মানে পাহাৰ বগাব লাগে আৰু নামিব লাগে। ৰাস্তা কেঁচা, সেইকাৰণে অলপ সতৰ্ককৈ আহিব। ইয়াকে কৈ মই নিজৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ। জয় অসম।